1, 2, 3, go! One, two, three, go! One, two, three, go! Three, go! One, two, three! কি বলে? Ready? Express up, action! One, two, three, go! Go! One, two, three, go. Go in it, please. Yeah. Yeah. Hey, bona dali goni. আগতে বন নাছিলে তো বন আহিলে ওখানে কিছু মন বস্তু থাকি যায় তেতিয়া বন নাছিলে নহয় এটা তোমার ডিসেল বেহালে এটা কো প্রথম বার লাগে মানে এই হেৰি কৰো নালাগে গান নালাগে কাম কৰো অকল হাতখন ফুৰা কাম কৰো আপুনি হাতখন ফুৰা ৰেডি 1 2 3 4 সুৱা সুকু মেলা তাইলে তালো সুৱা আগো বাগো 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 পা হাত কা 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 ৰেডি দিয়া কথা পাতা তুমি গুছি যোৱাগৈ বস্তু কেনেকে গম পাব না আপোনালোকক দেখাবলৈ আহিছোঁ তেজপুৰ মাছমজিয়াত থকা এটা কেথলিক চাৰ্চ ইয়াতে আপোনাৰ ডন বস্কো যিখন বিদ্যালয় আছে ডন বস্কো বিদ্যালয়ত এটা কেথলিক চাৰ্চ মই দেখাবলৈ ধৰিছোঁ আমি বৰ্তমান আহিছোঁ ইয়াত তেজপুৰ ঐতিহ্যমণ্ডিত তেজপুৰ এখন সাংস্কৃতিক নগৰী তেজপুৰৰ মাছমজিয়াত থকা এটি সুন্দৰ চাৰ্চ আপোনালোকক মই কেমেৰা পাৰ্চন দেখাবলৈ অনুৰোধ কৰিছোঁ কিদৰে চাৰ্চ তেওঁলোকে পৰিপাটি পৰিচ্ছন্ন কৰি ৰাখিছে কিদৰে তেওঁলোকে হাইজেনিটি মেইনটেইন কৰিছে সেইটো আপোনালোকে দেখাবলৈ অনুৰোধ জনাইছোঁ প্ৰথম প্ৰথমটোৱে পিছফালে লোক দিবা তাৰপিছত আগলৈ দৌৰি আহি দিয়ে Action. Yeah, huh? Solo na sumara ka. Google mein lagta hai ko padi na. আপোনালোকক দেখাবলৈ আহিছোঁ তেজপুৰ মাছমজিয়াত থকা এটা কেথলিক চাৰ্চ ইয়াতে আপোনাৰ ডন বস্কো যিখন বিদ্যালয় আছে ডন বস্কো বিদ্যালয়ত এটা কেথলিক চাৰ্চ মই দেখাবলৈ ধৰিছোঁ আমি বৰ্তমান আহিছোঁ ইয়াত তেজপুৰ ঐতিহ্যমণ্ডিত তেজপুৰ এখন সাংস্কৃতিক নগৰ তেজপুৰৰ মাছমজিয়াত থকা এটি সুন্দৰ চাৰ্চ আপোনালোকক মই কেমেৰা পাৰ্চন দেখাবলৈ অনুৰোধ কৰিছোঁ কিদৰে চাৰ্চ তেওঁলোকে পৰিপাটি পৰিচ্ছন্ন কৰি ৰাখিছে কিদৰে তেওঁলোকে হাইজেনিটি মেইনটেইন কৰিছে সেইটো দেখাবলৈ অনুৰোধ জনাইছোঁ আপোনালোকক দেখাবলৈ আহিছোঁ তেজপুৰ মাছমজিয়াত থকা এটা কেথলিক চাৰ্চ ইয়াতে আপোনাৰ ডন বস্কো যিখন বিদ্যালয় আছে ডন বস্কো বিদ্যালয়ত এটা কেথলিক চাৰ্চ মই দেখাবলৈ ধৰিছোঁ আমি
বর্তমান আহিছো ইয়া তেজপুর ঐতিহ্যমণ্ডিত তেজপুর এখন সাংস্কৃতিক নগরী তেজপুরের মাঝমজিয়াত থাকা এটি সুন্দর চার্জ আপনাদের মানে কেমেরা পার্সন দেখাবলে অনুরোধ করছো। কিভাবে চার্জটি পরিপাতি পরিচ্ছন্ন করে রাখিছে, কিদরে হাইজেনিটি মেইনটেইন করেছে সেটা আপনাদের দেখাবলে অনুরোধ জানাইছো।